কচুতলিত হোৱা জনজাতীয় লোকৰ প্ৰতিবাদক চৰম অপমান এয়া UDFৰ বিধায়ক ৰফিকুল ইছলামৰ। কচুতলিৰ উচ্ছেদত কোনো ট্ৰাইবেল মানুহে প্ৰতিবাদ কৰা নাই। যিসকলে প্ৰতিবাদ কৰিছে তেওঁলোক RSS আৰু BJPৰ দালাল মাত্ৰ। এই মন্তব্য কৰিছে AIUDFৰ বিধায়ক ৰফিকুল ইছলামে। উচ্ছেদিত নিৰীহ লোকৰ খবৰ ল'বলৈ যাওঁতে আমাক বাধা প্ৰদান কৰা হ'ল RSS আৰু BJPৰ গুণ্ডা। এই মন্তব্য ৰফিকুল ইছলামৰ। এইখিনি RSS আৰু BJPৰ কেডাৰে এই ধৰণৰ কথা বতৰাবিলাক কৈ আছে, ভাইলেঞ্চ এনেকুৱা নহয়। কাউৰী আৰু চৰাই চিৰিকটিৰ বাঁহ যদি আপুনি ভাঙি দিয়ে, সেইসকলে ওলাই আহি আপোনাক আক্ৰমণ কৰে। আপোনাক মানে তেখেতসকলে নিজৰ নিৰাপত্তাৰ কাৰণে কাউৰীৰ বাঁহ কোনোবা ভাঙি দিলেও কাউৰী আহি নিজৰ ছেল্ফ প্ৰটেকশ্যনৰ কাৰণে আগবাঢ়ি আহে। আৰু যিখিনি মানুহ তাতে আছে আজি ইমান দিনৰ পৰা, তাতে কিছুমান ট্ৰাইবেলো জড়িত আছে, দালাল কিছুমান আপোনাৰ মুছলমান মানুহ দালাল আছে। এই দালালসকলে এই মানুহখিনিৰ ওচৰত মাটি বিক্ৰী কৰিছিল। এই দালালবিলাকে যে এইবিলাক বেচা কিনা কৰি আছিল, মানুহে ঘৰ আজিৰ পৰা 30 বছৰ 40 বছৰ 20 বছৰ আগত বনাই আছিল এটা দুটা এটা দুটা কৈ, তেতিয়াই যদি বাধা দিলেহেঁতেন এই মানুহখিনিৰ পইচাখিনি বাচি গ'লহেঁতেন। তাৰ পাছতে জাগুৰ খাই উঠিছে অসমৰ বিভিন্ন জনজাতীয় দল সংগঠন। সকলো ট্ৰাইবেল বেল্ট এণ্ড ব্লক জনজাতীয় ঠাইসমূহক বেদখল মুক্ত কৰিবলৈ মুখ্যমন্ত্ৰীক আহ্বান জনোৱাৰ লগতে সকীয়াই দিলে ৰফিকুল ইছলামক। প্ৰশাসনক আমি বিহিত ব্যৱস্থা লৈ যিখিনি দোষী দোষী গোষ্ঠীৰ শাস্তি দিবৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। এনেকুৱা ধৰণৰ কাৰ্য যে তেওঁলোকে জড়িত হৈছে বুলি আমাক চৰ্জৰ পৰা জনাইছে, গতিকে এনেকুৱা ধৰণৰ কাৰ্যৰ পৰা তেওঁলোকক আমি আঁতৰি থাকিবলৈ আমি আহ্বান জনাইছোঁ, যিকোনো ৰাজনৈতিক দলেই নহওক। গতিকে এনেকুৱা ধৰণৰ কাৰ্য হিংসাত্মক ঘটনা যাতে তেওঁলোকে উকমুকনি নিদিয়ে, এইখিনি ক্ষেত্ৰত তেওঁলোকে যাতে তেওঁলোকে বিহিত ব্যৱস্থা ল'ব লাগে, তেওঁলোকে এইখিনি ক্ষেত্ৰত তেওঁলোকে আঁতৰি থকাটো আমি তেওঁলোকক সকীয়াই দিছোঁ। কচুতলিৰ উচ্ছেদস্থলীত আৰক্ষী প্ৰশাসনৰ লোক আৰু প্ৰতিবাদকাৰীৰ মাজত হোৱা সংঘৰ্ষত এতিয়ালৈ 4 জন লোকৰ মৃত্যু হোৱাৰ বিপৰীতে 30 জনৰো অধিক লোক আহত হৈছে। আজিও আছিল জনজাতীয় লোকৰ প্ৰতিবাদ। শুকুৰবাৰে AIUDF আৰু শনিবাৰে কংগ্ৰেছৰ প্ৰতিনিধিক সোমাবলৈ নিদিলে অল আছাম ট্ৰাইবেল সংঘৰ প্ৰতিবাদকাৰী। MLA ৰফিকুল ইছলামৰ মন্তব্যত এতিয়া ক্ষোভিত প্ৰত্যেকটো জনজাতীয় সংগঠন। সকীয়াই দিলে যে ট্ৰাইবেল বেল্ট অথবা জনজাতীয় এলেকাত কোনো বহিৰাগত বাংলাদেশীক বৰ্তমান ঠাই দিয়া নহ'ব। চৰকাৰক আহ্বান অসমৰ সকলো জনজাতীয় ঠাইত উচ্ছেদ কৰিবলৈ। আমাৰ জেগাত হওক, যিকোনো ট্ৰাইবেল জেগাত হওক, যদি এনেধৰণৰ সন্দেহযুক্ত বা এনেধৰণৰ অবৈধ কোনোবা যদি এনক্ৰোচাৰ আছে বা ইলিগেল ইমিগ্ৰেণ্ট যদি নন ট্ৰাইবেল বেল্ট এণ্ড ব্লকত যদি সোমাই আছে, তেওঁলোকক অতি শীঘ্ৰে সেই জেগাৰ পৰা উচ্ছেদ কৰক। আৰু সেই উচ্ছেদ প্ৰক্ৰিয়াত যদি ট্ৰাইবেল মানুহৰ পৰা বা যদি খিলঞ্জীয়া অসমীয়া মানুহৰ পৰা যদি কিবা ধৰণৰ সহায় লাগে, আমি সেইখিনি চৰকাৰক আৰু প্ৰশাসনক সম্পূৰ্ণভাৱে আমি ছাপোৰ্ট দিবৰ বাবে আমি আস্থা দিছোঁ। ভাস্কৰ জ্যোতি শইকীয়াৰ সহযোগত প্ৰীতি প্ৰিয়দৰ্শিনীৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।